জিএমডিৰ কৃপাত চোৰৰ চকু পৰিল পাৰ্কিংত। চোৰৰ হাতৰ পৰা সাৰি নগল পাৰ্কিঙৰ ৰেলিং। আন্ধাৰ হলেই ভয়ানক হৈ পৰে পাৰ্কিংটো। মই যিটো স্থানত উপস্থিত আছোঁ সেই স্থানটো হৈছে এটা পাৰ্কিং, আৰু এই পাৰ্কিংটোৰ ওপৰ ভাগত নিশা হলেই জ্বলে লাইট চকমকাই থকা এটা পৰিৱেশ। কিন্তু সন্ধিয়া হোৱাৰ লগে লগে এই পাৰ্কিংটোৰ ভিতৰেদি মানুহ অহা যোৱা কৰিবলৈ ভয় কৰে, কাৰণ এই পাৰ্কিংটোৰ ভিতৰচোৰাত নিশা হলেই চলে মদ জুৱাৰ আড্ডা, আৰু সেই আড্ডাৰ মাজেৰে মানুহ অহা যোৱা কৰাটো হৈ পৰে অতি বিপদজনক। এইটো পাণবজাৰৰ আণ্ডাৰগ্ৰাউণ্ড পাৰ্কিং। চৰকাৰে নিৰ্মাণ কৰা এই পাৰ্কিংটো সম্প্ৰতি জৰাজীৰ্ণ। এফালৰ পৰা প্ৰায়বোৰ সামগ্ৰী নোহোৱা হৈছে পাৰ্কিংটোৰ, কাৰণ পাৰ্কিঙত পৰিল চোৰৰ চকু। চোৰে চুৰ কৰি লৈ যায় লোহাবিলাক, ৰেগুলাৰ নি আছে। এই মাজতে আজি যোৱা বছৰ ঠিকাত লৈ পেলাই একবাৰ আগতে লৈ গ'ল লকডাউনৰ পিছত। লকডাউনৰ পিছত আকৌ ঠিকা এটা দিলে, ঠিকা দি পেলাই লোহাবিলাক ধুনীয়াকৈ লগাই থৈ গ'ল। লৈ যোৱাৰ পিছত আজি আৰু কিছুদিনৰ পিছৰ পৰা লোহাবিলাক এডালকৈ নি নি শেষে কৰি দিলে। এতিয়া লাইটবিলাক জি টুৱেণ্টিৰ আগতে ধুনীয়া হেলোজেন বাল্ব লগাই দিছিল, জি টুৱেণ্টিও শেষ, লাইটো শেষ। নলাৰ ওপৰত থকা এইবোৰ ৰেলিং এডাল এডালকৈ কাটি নিলে চোৰে। পাৰ্কিংটোত থকা লাইটৰ বাল্ববোৰতো পৰিল চোৰৰ হাত। পানী সিঁচিবৰ বাবে থকা এই পাম্প দুটাও এবছৰে বিকল। টুকুৰা টুকুৰে ভাঙিছে ফ্লৰত লগোৱা টাইলছবোৰো। পানী সিঁচা মেচিন দুটাই একেবাৰে বিকল, দুটা বিকল, মানে ভাল কৰাই নাই। নতুন লগাৰ প্ৰথম বনাৰ পৰা লগাই আছিল সেই দুটা, মাজতে চলি আছিল, চোৰে নিব নোৱাৰি ভাঙি ভাঙি বেয়া কৰি পেলাইছে। কাৰেণ্টো নাই এতিয়া, লেচি যোৱা বছৰে দিছে, এবছৰ হৈ গ'ল। আগতে লিচি দিওঁতে গাড়ীবিলাক হৈছিল, ডি চি অফিচটো যোৱাৰ পৰা গাড়ী ইয়াতে কমি গ'ল। এয়াই নহয়, পাৰ্কিংটোৰ সন্মুখত থকা এইখন টিনৰ চালিও খহি পৰু পৰু অৱস্থা। ইতিমধ্যে ভাঙি পৰিছে লোহাৰ খুঁটা, ফলত যিকোনো মুহূৰ্ততে ভয়ানক দুৰ্ঘটনা হ'ব পাৰে। পৰিতাপৰ কথা যে ইমানবোৰৰ পিছতো আজিলৈকে বিশেষ কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে গুৱাহাটী মহানগৰ উন্নয়ন প্ৰাধিকৰণে। কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা পাৰ্কিংটো ভালদৰে ৰখাৰ বাবে দুয়োটা প্ৰৱেশ পথত নিদিলে কোনো ধৰণৰ গ্ৰিলৰ ব্যৱস্থা, যাৰ সুযোগতে চোৰে লুটিলে পাৰ্কিংটোৰ সামগ্ৰী। ইমানেই নহয়, অতি লেতেৰা পৰিৱেশে পুতি পেলাইছে পাৰ্কিংটোত থকা নলাবোৰ। আনহাতে দিনতে অন্ধকাৰ হৈ থকা পাৰ্কিংটোত আবেলি হৈ অহাৰ লগে লগেই চলে মদ ভাং যোৱাৰ আড্ডা। প্ৰায় এবছৰ পূৰ্বেই লেচিয়ে দায়িত্ব এৰা পাৰ্কিংটোৰ ক্ষেত্ৰত বিশেষ কোনো গুৰুত্ব নাই জিএমডিএ কৰ্তৃপক্ষৰ। ভিডিঅ' জাৰ্নেলিষ্ট দীপেন তহবিলদাৰৰ সহযোগত চিন্তুমণি শইকীয়া, ৰিপৰ্ট প্ৰতিদিন টাইম।